ৱেলকাম বেক টু মাই ইউটিউব চেনেল ষ্টেজ ব্লগ। আৰু মই বহুত দিনৰ মূৰত আচলতে ব্লগ কৰি আছোঁ। এইকেইদিন মানে মই বহুত বেছি দিনৰে ব্ৰেক ল'লোঁ আৰু ব্লগৰ পৰা। বাকী শ্বৰ্ট ভিডিঅ'টো দিয়ে আছিলোঁ, মানে মায়ে বনাই থাকে খানাবোৰ, তাৰপিছত মায়ে কাকে শ্বৰ্ট ভিডিঅ' বনাই নিদিয়ে। মইতো দাদাই কেতিয়াবা কেতিয়াবা ভিডিঅ'টো বনাই কিনে দি দিয়ে আৰু ময়ো কেতিয়াবা দিওঁ। তো এনেকৈ মানে শ্বৰ্ট ভিডিঅ'টো দি আছিলোঁ। বাকী আমাৰ এতিয়া ছামাৰ ভেকেশ্যন চলি আছে, মানে চবৰে ছামাৰ ভেকেশ্যন চলি আছে চাগে, আৰু খুলিবৰে হ'ল বহুত স্কুলৰ। কিন্তু আমাৰ 7 তাৰিখে খুলিব, 8 তাৰিখৰ পৰা এক্সাম, মানে PA 1 2 আমাৰ যোৱা নাছে ন অম্বুবাচী মেলাৰ কাৰণে। তো অম্বুবাচী মেলাৰ কাৰণে আমাৰ পিছুৱাই দিছিল এক্সামটো। তো 8 তাৰিখৰ পৰা মানে মেজৰ ছাবজেক্ট কেইটা আছে, বাকীকেইটা আগতে হৈ গ'ল 3টা ছাবজেক্ট। তো তাকে আমাৰ ছামাৰ ভেকেশ্যনৰ মানে হোমৱৰ্কবোৰ মোৰ কমপ্লিটেড, মানে অকল সেই আছে কি আৰ্ট এণ্ড ক্ৰাফ্টৰ আছে হোমৱৰ্ক, মানে হৈছে তাতে খালি ষ্টিক কৰিব বাকী আছে আৰু। তো বাকী ষ্টিক কৰিব বাকী আছে। আৰু মই এইকেইদিনত বহুত কিবা আৰু আমাৰ ঘৰত কিবা এটা বস্তু এটা আনাও গৈছে হা নতুনকৈ, আপোনালোকক মই দেখুৱাই নাই, দেখুৱা মানে কি মই ব্লগে কৰা নাই, কেনেকৈ দেখাম আকৌ। তো বাৰু আজি চাগে গধূলি পাৰ্কত যাম চাগে, মানে নেহেৰু পাৰ্কত। তো যদি যাওঁ আপোনালোকক তো মই দেখামেই আৰু। তো মাতটো নলৈ আহিছে। তো বাকী মই ভাবিছোঁ আপোনালোকক ফাৰ্ষ্টতে মোৰ দেখা মোৰ টেবুলখন আচলতে পঢ়া টেবুলখন, এই যোনটো এই ইয়াতে আছে মানে, সেইখন মই আচলতে চিজিল কৰিছিলোঁ বহুত দিন আগতে। তো সেইখন দেখাম চাগে, মই চাফা কৰিছিলোঁ বহুত দিন আগতে। তো অকণমান মানে ধুনীয়া কৰিব চেষ্টা কৰিছোঁ, কিন্তু ইমান এটা ধুনীয়া হোৱা নাই দেই তথাপি আৰু। আৰু কি ক'ম মই, এই বহুত বুকিলোঁ ব'লক আপোনালোকক মই অকণমান দেখাই দিওঁ ন। এইখিনিত অলপমান কিবাকিবি ক্ৰাফ্ট মানে ড্ৰয়িং আৰু এনেকৈ কৰি কিনে, আৰু এইখন ফেন হয় মোৰ মিনি ফেনখন, আৰু ইয়াতে এই কিবাকিবি ক্ৰাফ্ট চাফ্টৰ এইটো মানে সিহঁত থৈছোঁ। আৰু ইয়াতে কিছুমান ইম্পৰ্টেণ্ট মানে লাগিব আৰু, দাদাই লিখি থৈছে, তাৰপিছত আৰু সেইখন মই পেপাৰখন পেলাই কিনে আৰু ধুনীয়াকৈ লিখি থৈছোঁ আৰু লাগিব আৰু। বাকী তলত মোৰ বেগ, এয়া মোৰ বুকবোৰ, কপিবোৰ, এণ্ড কিবাকিবি বক্সবোৰ, দেন এইখন মেথছ ইংলিছ মেথছ টেবুলৰ বুকখন আৰু মোৰ আগৰে হয়। আৰু ইয়াতে পেইণ্ট ব্ৰাছবোৰ, এইখিনিৰ পৰা আচলতে আপোনালোকে অকণমান মোৰ আৰ্টৰ সেইখিনি, এইকেইদিন মোৰ অলপ বেছি চখ আছে হা আৰ্ট কৰা। ইয়াতে অকণমান আছে আইচক্ৰীম ষ্টিকছবোৰ আছে, ইয়াতে এইটো কুলফি মানে আইচক্ৰীম ষ্টিক, আৰু এইটো পাপা বনাই দিছিল মই কেইদিনমান যে একদম চপষ্টিকৰ বহুত সেই উঠিছিল ন, তো ভূত এটা উঠিছিল মোৰ তাতে চপষ্টিকৰ। তো এয়া বাকীবোৰ এইবোৰ সেই পেইণ্ট ব্ৰাছ, এণ্ড এইটো মই ইয়াতে পানী থৈছোঁ, কেতিয়াবা মানে মই আৰ্ট কৰাতে ন বহুতখিনি কালাৰ ওলাই যায়, তো সেইখিনি মই তাতে থৈ দিওঁ। তাৰপিছত মই এইটো স্প্ৰেটো কৰি দিওঁ আৰু পানীখিনি তাতে যাতে আকৌ ইউজ কৰিব পাৰোঁ। ইয়াতে মই কিবা এটা বনাম আৰু পিছলৈকে, এইটো কিবা কৰি আছোঁ আৰু মই লাহে ধীৰে। আৰু এইখন মই জানেই টকা আছে, এইখন আচলতে মোৰ সৰুৰে গাৰু হোৱাৰ আছিল, সেইটো মানে সৰু আছিল তো এইখন বেয়া হৈছিল। তো মই ভাবিলোঁ কি এইখন আৰ্ট মানে কালাৰ চালাৰ মোচা এনেবোৰ, ইয়াতে কালাৰ আছে এইবোৰ কালাৰ, বাকী এইখিনিৰ পৰা ন ষ্টৰি বুক এইবোৰ মানে আছে মোৰ ষ্টৰি বুক, আৰু ইয়াতে অৰ্গেমিক পেপাৰ আছে ইয়াতে কালাৰ। আৰু এয়া আৰু এইটো চাইডে মই যে কৈছিলোঁ মোৰ মানে হোমৱৰ্ক, হলিডে হোমৱৰ্কৰ, এইটো হয় মানে ছায়েন্সৰ হোমৱৰ্ক, মই গোটেইখিনি নেদেখাওঁ দেই, কাৰণ মোৰ ফ্ৰেণ্ডছবোৰেও চাই থাকে ভিডিঅ'। তো জাষ্ট প্লিজ কপি নকৰিব দেই কোনো এটাই। আৰু এইটো মই এণ্ড আৰ্ট এণ্ড ক্ৰাফ্টৰ, এইটোত মই ষ্টিক কৰিব আছে হা, মই পেইণ্ট কৰিছোঁ এইটো গ'ল আচ্ছা, এইটো মই এনেকৈ কৰিলোঁ। তো বাকী ইয়াতে মই ষ্টিক কৰিব আছে এটা আইচক্ৰীম ষ্টিক, মই ইয়াতে পেইণ্ট কৰি কিনে থৈ দিছোঁ হা, এইটো এইটো এটা গোটা, বহুত কিবা কিবি বাকী আছে, ক'তো ফ'কাছে নলয়, এইটো এটা গোটা ক'ৰবাত লগাম আৰু আপোনালোকে ভাবি লওক, ইয়াতে আছে মই ইয়াতে থৈ দিছোঁ দেই গোটেইবোৰ হেৰি কৰি, বাকী ষ্টিক কৰিব বাকী আছে মোৰ ইমানবাৰ যে মই কওঁ আপোনালোকক। তো এইটো কৰিছোঁ, বাকী পেইণ্টটো কেনেকুৱা হৈছে মই বহুত কিবা কিবি মানে নতুনকৈ ট্ৰাই কৰিছোঁ আৰু। তো বাকী ইয়াতে মই ইয়াতে এইখন কম্পিউটাৰৰ হলিডে হ'ম, এইখন দাদাৰ দাদা তথাপি দেখাই দিছোঁ আৰু, মানে ৰাফ ৱৰ্ক তাতে কৰিব লাগিব আৰু, সেই ভাল হোৱা নাছিল। তো এইখন আমাৰ মোৰ মানে আৰ্ট এণ্ড ক্ৰাফ্টৰ বুকখন, আৰু বাকী এইখন থৈ দিওঁ মই দিওঁ। বাকী এইটো আমাৰ ডান্সৰ বেগটো, আমাৰ বহুত পুৰণা, আজি ডান্স আছিল ন, আজি চানডে যিহেতুকে, তো তো এইখনেই আছিল মোৰ একদম মানে ইমান এটা চাফাও নহয়, ইমান এটা লেতেৰাও নহয় আৰু ঠিক ঠাক। মই এইটো চাই বেছি ভাল লাগে দেই চবতে, ৰাতি হ'লে বেছি ভাল লাগে। আৰু মোৰ অৰিগামী পেপাৰৰ ষ্টাৰ, ইয়াতে মই কিবাকিবি লিখা আছে আৰু ভিতৰত, তাৰপিছত ষ্টাৰ বনাই থৈছোঁ ইয়াত বহুত, মই এইটো ফুল কৰিম বুলি ভাবিছোঁ মোৰ চববোৰ উইচেছবোৰ লিখি, উইচেছ এণ্ড অল মানে চববোৰ লিখি লিখি ইয়াতে ফুল কৰি কিনে থৈ দিম এইটো, এইবোৰ ভাঙিম নাই ভঙা। আৰু ইয়াতে ন এইকেইটা কালাৰ কেইটা ন শুকোৱা আছিল, কিন্তু মানে ফুল আছিল মই গমেই পোৱা নাছিলোঁ একদিন বিচাৰি পেলাই। তো ভাবিলোঁ কি এইটো ইয়াতে কামত থাকিব, তো এনেকৈ ওলটাই কিনে ইয়াতে থৈ দিছোঁ। এইটো দেখোঁ একদম কিউট টাইপবোৰ কি আছে ইয়াতে, ইমান পেন মানে এইবোৰ মই আৰ্ট চাৰ্টবোৰ বাকী। আৰু এতিয়া মই ছাতৰ ওপৰত আহোঁতে মই ভাবিলোঁ আপোনালোকক ফুলকেইটা ইমান ধুনীয়াকৈ ফুলিছে চাওকচোন, তো একেলগে আপোনালোকক দেখাই দিলোঁ, মোৰ কিবা ভাল লাগে এইবোৰ দেখাই কিনে। আৰু আৰু এতিয়া চাওকচোন আকাশখন ইমান ধুনীয়া, একদম মানে চাই কিনে ভাল লাগি যায় ন, নবিতাত দেখাৰ দৰে চিৰি তিৰি লগাই কিনে উঠি যাব মন যায় মোৰ আকাশলৈকে। আৰু এতিয়া এয়া আমাৰ দুপৰীয়াৰ সাজ, আৰু মই যে কৈছিলোঁ আপোনালোকক নেহেৰু পাৰ্কত যোৱা কথা আছিল, ফাইনেলি আহিলোঁ নেহেৰু পাৰ্কত। আহিলে কি হ'ব, অ' মাই গড, ইমান দূৰৰ পৰা লাইন চাওক, আমি এইখিনি পাইছোঁহে এতিয়া, অলপমানটো আগে বাঢ়িলোঁ চাওকচোন কেনেকৈ একদম ঘূৰি পাকি কিনে যাব লাগে।
আমি তাতে আধা ঘণ্টাৰ বেছি আচলতে লাইন পাতি পাতি কিবাকে মানে ভিতৰত সোমালোৱে দিয়ক, ইমান মানে ৰখি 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 সেয়া চাওকচোন একদম ভিৰ। আৰু ৰবিবাৰ আছিল ন, সেইকাৰণে বেছি ভিৰ চাগে। আৰু এনেকৈ আগতে একদম কেতিয়াও দেখা নাই ইমান ভিৰ লগা আচলতে মানে। তো ব'লক চাই মেলি আমি একদম মানে বহুত টাইমৰ পিছত সোমাই আহিলোঁ ভিতৰলৈ। আৰু এয়া চাওক পুৰা একদম লাইটে লাইট আৰু বহুত ধুনীয়া লাগিছে। চাওক ইফালে আৰু এইফালে পাই গ'লোঁ আমি একদম মানে খেলা ধূলাৰ জেগাখিনি। দেখিলেই বেয়া লাগে ন, আগতে আমি ইমান উঠিছিলোঁ কিন্তু এতিয়া উঠিলে লাজে লাগে নিজৰে এই সৰু সৰুকেইটাৰ লগত। তো এনেকৈ আমি একদম মানে খোজকাঢ়ি খোজকাঢ়ি ঘূৰিলোঁ। তাৰপিছত আমি নেহেৰু পাৰ্কৰ পৰা আহি গ'লোঁ দীঘলী পুখুৰী। বোলো একবাৰ মানে দীঘলী পুখুৰীৰ মানে এয়া দোকানবোৰ চাই লওঁ মানে কি খাবলৈ আহিলোঁ, মানে স্পাইৰেল পাতিটো খাবলৈ আহিছিলোঁ। কিন্তু বেলেগবোৰ দোকানত চাই লৈছোঁ দিয়কচোন কি কি আছে। আমি তো এয়া আমি যাই আছোঁ এতিয়া ফাৰ্ষ্টতে স্পাইৰেল পটেটোৰলৈকে মানে দোকানলৈকে। আৰু চাওকচোন ইমানখিনি ভিৰ মানে। আৰু আমি ইমান একদম মানে যাবলৈ চেষ্টা কৰিলোঁ কিন্তু যাব নোৱাৰিলোঁ কাৰণ ইমানখিনি ভিৰ। আৰু পিছ চাইডেও মানে ফুটপাথৰ সেইখিনিত মানুহ আছে, আগফালেও আছে। আমাৰতো একদম মানে ৰাতি হৈ যাব। তো আমি তাৰ পিছত একদিন খাম স্পাইৰেল পটেটো। আজি মানে আমি ওচৰৰ এখন জুচৰ দোকানৰ পৰা জুচে খালোঁ। জুচ মানে কি মিল্ক শ্বেক। আপোনালোককতো মই দেখা নাই, আপোনালোকে চাব এতিয়া। তো পিছত একদিন আহিম যিহেতুকে আমি ওচৰতে থাকোঁ ন, তো পুতুককৈ কোনোবা দিনাখন আহি কিনে খাই যাম আৰু আপোনালোককো দেখাম মই সেইদিনাখন। আৰু এয়া আমি শ্বেক খাবলৈ আহি গ'লোঁ ইয়াতে। ইয়াতেও ভিৰে আৰু, কিন্তু ইমান নহয় তথাপি ভিৰ আছিল। তো আমি এতিয়া খাইলোঁ। পাৰ্কৰ পৰা আহিলোঁ, মানে আহিলোঁ মানে কি নেহেৰু পাৰ্কৰ পৰা আমি তাতে অকণমান আইচক্ৰীম চাইচক্ৰীম খাই দিলোঁ। আৰু দীঘলী পুখুৰীৰ পাৰত আহিলোঁ, বোলো স্পাইৰেল পাতিতে ইমানকৈ ভাইৰেল হৈ আছে, অলপ খাই চাওঁ কেনেকুৱা লাগে। তাতে গ'লোঁ ইমানহে মানে ভিৰ, মানে এই দূৰৰ পৰা একদম ভিৰ লাগি আছে। তো আমি গ'লোঁ ওচৰলৈকে কিন্তু মানে বহুত টাইমো লাগিল হয়তো। আমি তাৰ ওচৰৰ দোকানৰ পৰাই আমি শ্বেক কিনি কিনে খালোঁ। তো তাতে মানে একদিন নহয় একদিনো জানে, আপোনালোকক দেখা নাই মানে দেৰিকৈ হ'লেও। তো এতিয়া মায়ে নাৰিকলটো হেৰি কৰি আছে, আপোনালোক দেখাইছোঁ নাৰিকলটো পুৰি আছে, মানে কিবা বেলেগকৈ ওলাই চাইছোঁ, মানে বেলেগ যিদিনাখন দেখা পাইছিলোঁ আৰু পুৰি কিনে ভালকৈ ওলাই বুলি। তো তাতে হেৰি কৰি আছে আপোনালোকৰ নাৰিকলটো দেখাইলোঁ, তাৰপিছত আৰু এয়া আমি একদম বেলেগ ষ্টাইলত মানে নাৰিকলটো আমি মানে ইমান কষ্ট কৰি এৰুৱাত আছে আৰু এনেকৈ আমি পুৰি দিছোঁ। তাৰপিছত চাই থাককচোন কি কি হয় আৰু। তাৰপিছত পূৰা একদম ৰঙা হৈ গৈছে, এতিয়া ওলটাই দিব লাগে। আৰু এয়া তাৰপিছত এনেকৈ পানীত থৈ দিছে দেই, ঠাণ্ডা পানীত একদম ইমান গৰম নহয়। এয়া এনেকৈ চাওকচোন কিমান ধুনীয়াকৈ এৰা যায়। এৰি আহিব অকণমান আপোনালোকৰ খালি কষ্ট হ'ব, তথাপি চাওক ইমান ধুনীয়াকৈ এৰা গৈছে। এতিয়া আৰু কিবা লাগে নেকি, ইমান কষ্ট কষ্ট কৰি কিনে এৰা চাওক। তো এয়া বাকীখিনি এয়া এৰাই আছে, মানে অলপমান ইজিকৈ এৰা যায় আৰু, মানে পটককৈ এৰা যায় এনেকৈ পূৰা ঘূৰি হেৰি কৰি আছে। এয়া চাওক মই ধুনীয়াকৈ চচি দিছোঁ। আৰু মায়ে কিবা এটা বনাব হয়, মই আপোনালোকক দেখাম পিছত কিবা এটা বনাব। তো তাৰে কাৰণে নাৰিকল অলপ খাম কিন্তু মায়ৰ পৰা পিছত দিছে। এয়া নাৰিকলটো সৰু সৰুকৈ মানে কাটি কিনে ইয়াতে সৰিয়হ নহৰু আৰু কি আছে শুকান জলকীয়া আদা এয়া আছে আৰু এইখিনি এতিয়া পেষ্ট বনাব। আৰু এয়া ইয়াতে কলপাতো ৰেডি আছে আমাৰ। মই দিনত মানে একদিনত মই 2 লিটাৰকৈ পানী খাওঁ দেই, মই কৈ দিছোঁ।
মানে স্কুল খোলাৰ কেইদিনা মানে খাইছিলোঁ আৰু যেতিয়া ছামাৰ ভেকেশ্যন পৰিল তেতিয়া আৰু মই নোখোৱা হ'লোঁ আৰু যোৱাকালিৰ পৰা মানে মই ষ্টাৰ্ট কৰিছোঁ খোৱা তো খাব লাগে পানী যিমানে খাই সিমানে ভাল মাৰ এইখিনি পেজ বনোৱা হ'ল আৰু এতিয়া দেখাই চাব আকৌ কি হয় মানে বস্তুটো পেজখিনি চাওক পেজখিনি আৰু এইফালে আছে মাছ মানে আজি আমাৰ পাতত দিয়া মাছ হ'ব তো সেইকাৰণে এইবোৰ আমাক মই ফাৰ্ষ্টতে কোৱাই নাছিলোঁ তো এয়া পেষ্টখিনি মাছখিনি আৰু এয়া কলপাত যে দেখালোঁ তো বাকীখিনি চোৱা হওক কি কৰে বাৰু আৰু এতিয়া দিলে হালধি আৰু এতিয়া মিক্স কৰিব একদম ধুনীয়াকৈ আৰু মেইন একদম বস্তুটো নিমখ নিমখটো নিদিলে সৎচত একো নাহিবই সেইকাৰণে তো এয়া দিলে নাই নিমখ এয়া তো সেয়া চাওক আৰু এয়া এতিয়া মাৰি দিছে মিঠাতেল অকণমান বেছিও নহয় কি জিৰা পাউডাৰ অঁ জিৰা পাউডাৰ দিব এতিয়া মই এয়া জিৰা পাউডাৰ দিলে অকণমান আৰু এতিয়া পূৰা একদম ভালকৈ মানে মিক্স কৰি দিব ভালকৈ মিক্স কৰা হোৱাৰ পিছত মাছ টুকুৰাত একদম ধুনীয়াকৈ লগাই দিয়া গৈছে আৰু ভালকৈ লগাই দিব দেই যাতে ধুনীয়াকৈ টেষ্টটো আহে আৰু এয়া পিছ মানে এইকেইটা পিছতো লগাই দিয়ক তাৰপিছত আপোনালোকক দেখাইছোঁ আমাৰ বিখ্যাত কুকাৰ পিছত আমাৰ কেকো হৈছে আৰু এইটো মানে আমাৰ অ'ভেনো চব আৰু এইটো তো ইয়াতে আৰু অকণমান মাই তেল দি দিছে তেলখিনি একদম বেছি ধুনীয়াকৈ দি দিছে তো এতিয়া চাগে ইয়াতে দি দিব নেকি অঁ ধুনীয়াকৈ কি কয় বেণ্ডেজ লগোৱা দি একদম লগাই দিব আপোনালোকে যাতে মানে চিপকি নৰে সেইকাৰণে মায়ে অকণমান দি দিছে বহুত দিগদাৰ হয় ন তো আপোনালোকে এনেকৈ দি দিব নহবা ওলাওঁতে মানে পূৰা একদম খাপ খাই ধৰে এনেকৈ দিছে এইটো একো ডাঙৰ কথা নহয় এনেকৈ দিব পাৰে সেইটো আৰু ষ্টেণ্ডাল দিব লাগে একো নহয় ষ্টেণ্ডাল দি কিনে আমাৰ ধুনীয়াকৈ অলপ পানী আছিল পানী অলপমান আছে আৰু বাকী এয়া হৈ গৈ হৈ যোৱা নাই দে বহাই দিলে তো হৈ যোৱাৰ পিছত আপোনালোকক দেখাই দিম আৰু এয়া আমাৰ হৈ গ'ল একদম মানে কলপাতত দিয়া মাছ চাওকচোন ইমান ধুনীয়া ধুনীয়া লাগিছে এতিয়া টেষ্টটো কৰিহে আপোনালোকক ক'ব লাগিব আৰু এয়া মই মাছটো লৈ লৈছোঁ মই বোলো খায়েই দিওঁ আৰু মই একদম ৰখিব পৰা নাই তো ৰ'ব মই টেষ্ট কৰি কিনে আপোনালোকক দেখাই আছোঁ তো এতিয়া আপোনালোকক অকণমান মই দেখাই দিওঁ টেষ্ট কৰি কিনে দেখালেহে আপোনালোকে গম পাব কেনেকুৱা লাগিব মোৰ একদম মই ফাৰ্ষ্ট হেৰি লৈছোঁ দেই এয়া লৈ লৈছোঁ মাছো অকণমান লৈছোঁ আৰু সেইখিনি লৈ লৈছোঁ সেইখিনি খাই দিওঁ সঁচাকৈ ভাল হৈছে দেই মই একদম মিছা কোৱা নাই সঁচাকৈ টেষ্টি হৈছে আৰু মই এনেও ইমান এটা ৰিয়েকশ্যন ভিডিঅ' দিব নোৱাৰোঁ দেই মানে সেই কৰি দিব নোৱাৰোঁ তো আপোনালোকে ট্ৰাই কৰি চাব দেই এইটো যদি মানে যোনে খাই পোৱা নাই ময়ো চাগে এইটো ফাৰ্ষ্ট টাইম মই খাইছোঁ নেকি নাই আগতে খাইছোঁ যদি মনত নাই দেই মোৰ গম পোৱাৰ ভিতৰত এইবাৰে পাতত দিয়া মাছ মানে তো মই আপোনালোকক মানে নাই দিয়ক তো মই আপোনালোকক ভিডিঅ' সোনকালে সোনকালে দিব কাৰণে চেষ্টা কৰিম আৰু নেক্সট ভিডিঅ' খুব সোনকালে আহি আছে আপোনালোকে ৱেইট কৰিব অলপ তো তেতিয়ালৈকে তো তেতিয়ালৈকে তাতে বাই বাই মোৰ চেনেলটো যদি ভাল মানে যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে মোৰ চেনেলটো প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব যাতে চবে চাব পাৰে তো আজিলৈকে বাই বাই টাটা মই পাহৰি গৈছোঁ দেই মানে কি কৈছিলোঁ মই তো অ'কে আজিৰ কাৰণে এইটো হ'ব নেক্সট ভিডিঅ'ত আৰু ধুনীয়াকৈ মই আপোনালোকক বনাই দিম মানে কি ব্লগবোৰ আজি মানে বহুত দিনৰ মূৰত ন সেইকাৰণে অলপমান কিবা এটা পাহৰি গৈছোঁ মই কি কৈ মানে ষ্টাৰ্ট কৰিছিলোঁ কি কৈ এণ্ডিং কৰিছিলোঁ তো অ'কে টাটা বাই বাই নেক্সট ব্লগত সকলোকে লগ পাম এইখিনি মনত পৰিছে অ'কে বাই বাই